कांग्रेस बचा अभियान पूर्णगति चलि आज रंगजुलित देखा गई गौरव गगोई और रकिबुल हुसेनक रकिबुल हुसेने तक एक कथा कह हिमंत विश्व शर्मार कथा निर्वाचन नेखेल कर पीछे आम कि मंत्य कर 100+ मानने पेट्रोल मूल्य 100+ जीखिनि कथा कल कैसे गति के रकिबुल हुसेनर बक्तव्य अपने नतुनत एक नपा कि भाषण प्रसंग तात्पर्यपूर्ण बक्तव्य आग बढ़ाई गौरव गगोई বিপরীতে বিজেপি সরকারে কি করলে 5 জন যুবক শহীদ করলে স্যাম স্টাফোর্ড শহীদ দীপাঞ্জন দাস শহীদ ঈশ্বর নায়ক শহীদ অব্দুল আলীম শহীদ পাঙ্গিন শহীদ এই 5 জন যুবকৰ ভুল কি তেওঁলোকৰ অভিভাৱকসকল আজি তাৰিখত কান্দি আছে কি কেতিয়া নিজৰ হৰা ভাত ৰান্ধি খাব পাৰে কিন্তু আজি তাৰিখত এই বিজেপি সরকার নিষ্ঠুৰ সরকার দায়িত্বহীন সরকার এই অভিভাৱকসকলৰ চকু পানী তেওঁলোকে খুলিবলৈ তেওঁলোকৰ ওচৰত সময় নাই হিমন্ত বিশ্ব শর্মা আজি বাইহাটত তেওঁ সোধা হৈছিল যে তোর কংগ্রেসে দাবি করে আছে তেওঁলোকৰ সরকার হব হিমন্ত বিশ্ব আজি কৈছে হয় কংগ্রেসৰ সরকার হব কিন্তু অসমত নহয় এই সরকার হব বাংলাদেশত কালি যে বক্তব্য আগবঢ়াইছিল সেই বক্তব্য আজি পুনরাবৃত্তি করেছে হিমন্ত বিশ্ব শর্মায় কথা কংগ্রেস সরকার তো আহিবই গৌরব গগৈ বদরুদ্দিন আজমল তেওঁলোক মন্ত্রী হবই খালি সেইখন সরকার অসমত নহয় বাংলাদেশত হব